পল্লৱ দত্তৰ কবিতা ই কি নহয় ভালপোৱা। তুমি নাও পাই থাকোঁতে তোমাৰ প্ৰেমত পৰিছিলোঁ, দৰিকাৰ বুকুত এবেলাৰ জীৱন বিচাৰি ফুৰিছিলোঁ। প্ৰেমৰ উপহাৰ মোৰ হাতত কি আছে জানা? ডিঙৰাৰ কেইটামান মাছ। তুমি কলমৌ ভালপোৱা, সৌৱা চোৱা, আনি দিওঁ লৈ যোৱা। আপং চাকি থোৱা আছে যদি চাঙলৈ মোক নামাতা, কোনো গুণেই কম নহয় তাতকৈ তোমাৰ নিচা। মাছমৰীয়াবোৰ ইমান নীলাজ, তুমি বুকুৰে গাঁঠি খহোৱা চাবলৈকে মাছলৈ আহে। চকুৰ ক্ষমাহীন স্পৰ্শৰ অপৰাধত লিপ্ত হৈ ৰক্তাক্ত হ'বই নৈ। মন মগজু সহস্ৰ ভাৰ আন্দোলিত, মোৰ কি যায় যদি হয় ধ্বংসৰ সংঘৰ্ষ। সিহঁতে কি জানে ঔৰে ধোৱা চুলিৰ চিকমিকনিত কিদৰে খেলা কৰে উশাহে উশাহত। কি জানে চচৰাই কোমলত দিয়া সৌন্দৰ্যত কিদৰে বাহ পাতে হেঁপাহে হেঁপাহত। মোৰ ইচ্ছাহীন বিদ্ৰোহ দেখি তুমি কি ভাবিছা? চোৱা চোৱা, তোমাৰ মোহৰ সতে জুৰলি জুপুৰি কৰি তুলিছে মোক। ই কি নহয় ভালপোৱা।